জিলাৰ ফকীৰগঞ্জ থানাৰ অন্তৰ্গত পুৰাভিটা বজাৰত অৱস্থিত ইলাহাবাদ বেংক আৰু ভাৰতীয় ষ্টেট বেংকৰ চি এছ পিসমূহত অৰাজকতা, বৃদ্ধ পেঞ্চনৰ টকা উঠোৱাক লৈ ভেকোভেওনা, চি এছ পিৰ কৰ্তৃপক্ষৰ একাউণ্ট খোলাৰ নামতো গ্ৰাহকৰ পৰা টকা সংগ্ৰহ, লেনদেনৰ নামতো ধন সংগ্ৰহ চি এছ পিৰ কৰ্তৃপক্ষৰ। ভিডিঅ' ফুটেজৰ এই বৃদ্ধজনলৈ মন কৰক। বয়স 100ৰো ঊৰ্ধত এইজন বৃদ্ধই 15 কিলোমিটাৰ বাট অতিক্ৰম কৰি যোৱা 5 দিন ধৰি নিজৰ একাউণ্টত সোমোৱা বৃদ্ধ পেঞ্চনৰ টকা উঠাবলৈ আহিছিল এলাহাবাদ বেংকৰ এই পোৰাভিটা বজাৰৰ চি এছ পিলৈ। কিন্তু প্ৰতিবাৰে বৃদ্ধজনক উভতাই পঠাইছিল চি এছ পিৰ কৰ্মচাৰী ৰাজেশ ৰবিদাসে। কষ্ট কৰা কৰা কোৱা টপি চিলাই কৈ যায় যা তাৰ গাৰ্মেণ্ট তাই নাতুলছি তাই নাতুলে যা চিলাই যায় আৰু কিবা ভগৱান চিকাই লৈ সেই তুমি জানে নে দিয়া গৈছে কাৰ বেংকে গৈছিলে কাৰ বেংক এনে কাৰ বেংক কাৰ বেংক ভৰতৰ বেংকে। এই চি এছ পিৰ পৰাই প্ৰতিজন গ্ৰাহকৰ একাউণ্ট খোলাৰ নামত চি এছ পিৰ কৰ্তৃপক্ষ ভৰত চন্দ্ৰ দাসে 300 টকা সংগ্ৰহ কৰি আহিছে। কেৱল এয়াই নহয়, কোনোবা গ্ৰাহকে যদি এই চি এছ পিৰ পৰা টকা উঠাবলৈ বা জমা কৰিবলৈ যায় সেইজন গ্ৰাহকৰ পৰাও অধিক টকা সংগ্ৰহ কৰে এইজন ভৰত চন্দ্ৰ দাসে। তেওঁৰ চি এছ পিত কৰ্মৰত ৰাজেশ ৰবিদাস নামৰ কৰ্মচাৰীজনে এ টি এম যোগান ধৰাৰ নামতো টকা সংগ্ৰহ কৰাৰ লগতে নিজৰ পাছবুক আপডেট কৰাৰ নামতো টকা সংগ্ৰহ কৰাৰ অভিযোগ তুলিছে গ্ৰাহকে। এইবিলাক যে ইমান দূৰৰ পৰা আপডেট কৰি আছে তো পইচা উঠোৱা নাই, কি ক'ব আপুনি? এই মানুহখিনি মানে ইমান দূৰৰ পৰা আহিছে মানে বেংকত আহিছে মানে পইচা পাতি দিয়া নাই, পইচা নাই। কিমান দিন ধৰি ঘূৰি আছে? প্ৰায় 5-6 দিন ধৰি ঘূৰি আছে। আজিওতো আহিছিল, পইচা দিয়া নাই, পইচা দিয়া নাই। ঘৰ ক'ত ইহঁতৰ? মন কৰিবলগীয়া যে এলাহাবাদ বেংকৰ পুৰাভিটা শাখাৰ বেংকটো ধুবুৰী চহৰৰ মাজমজিয়াত অৱস্থিত কাৰণে চি এছ পিটোত হেজাৰ হেজাৰ গ্ৰাহকৰ ভিৰ হয়। উপায়ন্তৰ হৈ গ্ৰাহকে অধিক টকা ভৰি থাকিবলগীয়া হৈছে। কিমান কিলোমিটাৰ হ'ব চৈবাৰী? 15 কিলোমিটাৰ হ'ব। কিবা একাউণ্ট কৰোঁতে পইচা লৈছে বুলি উত্থাপন কৰিছে? বেংকসমূহত গ্ৰাহকৰ ভিৰ যথেষ্ট হোৱাৰ বাবে বেংক কৰ্তৃপক্ষই গ্ৰাহকৰ সুবিধাৰ বাবে ঠায়ে ঠায়ে চি এছ পি আবণ্টন দি গ্ৰাম্যাঞ্চলৰ সুবিধা কৰি দিছে। এনে চি এছ পিত গ্ৰাহকৰ বেংক একাউণ্ট খোলাৰ পৰা আৰম্ভ কৰি লেনদেনকে ধৰি সকলো সুযোগ সুবিধা কৰি দিছে বেংক কৰ্তৃপক্ষই। কিন্তু চি এছ পিৰ কৰ্তৃপক্ষ অৰ্থাৎ চি এছ পিৰ গৰাকীয়ে গ্ৰাহকৰ পৰা একাউণ্ট খোলাৰ নামত 300 টকাকৈ উৎকোচ সংগ্ৰহ কৰাৰ উপৰিও লেনদেন কৰা গ্ৰাহকৰ পৰা টকা সংগ্ৰহ কৰাৰ অভিযোগ উঠিছে চি এছ পিৰ বিৰুদ্ধে। চৰকাৰে আবণ্টন দিয়া বৃদ্ধ পেঞ্চনৰ টকা উঠোৱাক লৈও আছে গ্ৰাহকৰ অভিযোগ। মন কৰিবলগীয়া যে বেংকৰ অধীনত থকা এই চি এছ পি গৰাকীজনৰ বিৰুদ্ধে ঊৰ্ধ্বতম কৰ্তৃপক্ষই কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব। ধুবুৰীৰ পৰা সোৱাহি ৰাব্বানীৰ ৰিপৰ্ট, স্পটলাইট অসম।